ভূ মাফিয়া মানে নহয়, বেলেগো বহুত তেনেকুৱা গণ্ডগোল হয় আমাৰ চাইকেল অফিচবিলাকত। আমি দেখা পাওঁ পি আৰ চি উলিয়াব গ'লে পইচা লয়, মিউটেশ্যনৰ কাৰণে দেৰি কৰে, তেনেকুৱা ধৰণৰ বহুত কাম আছে। সেই সকলো দিশ আমি তদন্তত আমাৰ তদন্তকাৰী বিষয়াগৰাকীয়ে চাব আৰু যেনেকৈ আমি ভাল কৰিব লাগে। আমি 21 পাৰ্চন ধৰিছোঁ, তাৰ ভিতৰত 19 মেল আৰু 2গৰাকী ফিমেল আছে। তেওঁলোকৰ বিৰুদ্ধে যিটো আমি কেছ পাইছিলোঁ, লিষ্ট এটা পাইছোঁ লগতে, সেই লিষ্টমতে আমি যোৱাকালিয়ে বিচাৰি আছিলোঁ আৰু এতিয়ালৈকে আমি পালোঁ 21 জন। তেওঁলোকৰ বিৰুদ্ধে কেছ ৰেজিষ্টাৰ হৈছে অন দি বেচিছ অফ এফআইআৰ ছাবমিটেড বাই ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন। কেছ নম্বৰ হৈছিলে কোকৰাঝাৰ পি এছ কেছ নম্বৰ 659/2021 আণ্ডাৰ ছেকশ্যন 120B 420, 406, 409, 462 আৰু 471 IPC। তো ইয়াত যিহেতুকে অলপ ক্ৰাইমটো অলপ ডাঙৰ আৰু ইয়াত বহুত এম্বেজলমেণ্ট আছে বা তেনেকুৱা ধৰণৰ মানুহবিলাক ইনভল্ভ আছে, কেছটো আমি আমাৰ DSP হেডকোৱাৰ্টাৰক তদন্ত কৰিবৰ কাৰণে দিছোঁ। মেডামে এইটো কেছটো তদন্ত কৰিব আৰু বাকী যিখিনি পাৰে উচি আমি সহায় কৰি যাম, গাইড কৰি যাম। অহাকালিলৈ আমি এওঁলোকক ফৰৱাৰ্ড কৰি পেলাই কোৰ্টৰ পৰা আমি পুলিচ ৰিমাণ্ড বিচাৰিম, যিহেতুকে আমি ফাৰ্দাৰ আৰু ইনভেষ্টিগেট কৰিব পাৰোঁ কি কি কাম কেনেকৈ কৰিছিলে, কেনেধৰণে আছিলে, মডাছ অপৰাণ্ডি কি আছিলে, সেইখিনি আগবাঢ়িম। আৰু পৰ্যায়ক্ৰমে যিখিনি মানুহ আমি পোৱা নাই সেইখিনিকো আমি বিচাৰি আছোঁ, সেইখিনিকো আমি এৰেষ্ট কৰিম। কিমানজনে এক্সটেণ্ডেড অৱস্থাত আছে? কিছুমান মানুহ আমি পোৱা নাই, ঘৰত নাই মানুহখিনি। টোটেল আমাৰ ইয়াত 43 জন মানুহৰ লিষ্ট আছে আমি পাইছোঁ, তাৰ ভিতৰত 21 আমি আনিছোঁ আৰু 2 এগৰাকী ফিজিকেলি মানে চেলেঞ্জড আছে, তেওঁলোকক চাই লওঁ আমি কেনেকৈ আমি সোধপোছ কৰিম তেওঁলোকৰ ঘৰত গৈ। আৰু ৱমেন আৰু 2-3জনী আছে, অ'ল্ড এজ কিছুমান মানুহ আছে, সকলোকে আমি ঘৰত গৈ সোধপোছ কেনেকৈ কৰিম আমাৰ যিটো আমাৰ লমতে আছে। বগৰীবাৰীৰ পৰা 5 জন, 11 জন আমি আনিছোঁ ভাৰাগুৰি আৰু গোঁসাইগাঁও, আৰু বাকীখিনি আমাৰ ইয়াৰ পৰা। ভূ মাফিয়া মানে নহয়, বেলেগো বহুত তেনেকুৱা গণ্ডগোল হয় আমাৰ চাইকেল অফিচবিলাকত। আমি দেখা পাওঁ পি আৰ চি উলিয়াব গ'লেও পইচা লয়, মিউটেশ্যনৰ কাৰণে দেৰি কৰে, তেনেকুৱা ধৰণৰ বহুত কাম আছে। সেই সকলো দিশ আমি তদন্তত আমাৰ তদন্তকাৰী বিষয়াগৰাকীয়ে চাব আৰু যেনেকৈ আমি ভাল কৰিব লাগে। আমি 21 পাৰ্চন ধৰিছোঁ, তাৰ ভিতৰত 19 মেল আৰু 2গৰাকী ফিমেল আছে। তেওঁলোকৰ বিৰুদ্ধে যিটো আমি কেছ পাইছিলোঁ, লিষ্ট এটা পাইছোঁ লগতে, সেই লিষ্টমতে আমি যোৱাকালিয়ে বিচাৰি আছিলোঁ আৰু এতিয়ালৈকে আমি পালোঁ 21 জন। তেওঁলোকৰ বিৰুদ্ধে কেছ ৰেজিষ্টাৰ হৈছে অন দি বেচিছ অফ এফআইআৰ ছাবমিটেড বাই ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন। কেছ নম্বৰ হৈছিলে কোকৰাঝাৰ পি এছ কেছ নম্বৰ 659/2021 আণ্ডাৰ ছেকশ্যন 120B 420, 406, 409, 462 আৰু 471 IPC। তো ইয়াত যিহেতুকে অলপ ক্ৰাইমটো অলপ ডাঙৰ আৰু ইয়াত বহুত এম্বেজলমেণ্ট আছে বা তেনেকুৱা ধৰণৰ মানুহবিলাক ইনভল্ভ আছে, কেছটো আমি আমাৰ DSP হেডকোৱাৰ্টাৰক তদন্ত কৰিবৰ কাৰণে দিছোঁ। মেডামে এইটো কেছটো তদন্ত কৰিব আৰু বাকী যিখিনি পাৰে উচি আমি সহায় কৰি যাম, গাইড কৰি যাম। অহাকালিলৈ আমি এওঁলোকক ফৰৱাৰ্ড কৰি পেলাই কোৰ্টৰ পৰা আমি পুলিচ ৰিমাণ্ড বিচাৰিম, যিহেতুকে আমি ফাৰ্দাৰ আৰু ইনভেষ্টিগেট কৰিব পাৰোঁ কি কি কাম কেনেকৈ কৰিছিলে, কেনেধৰণে আছিলে, মডাছ অপৰাণ্ডি কি আছিলে, সেইখিনি আগবাঢ়িম। আৰু পৰ্যায়ক্ৰমে যিখিনি মানুহ আমি পোৱা নাই সেইখিনিকো আমি বিচাৰি আছোঁ, সেইখিনিকো আমি এৰেষ্ট কৰিম। কিমানজনে এক্সটেণ্ডেড অৱস্থাত আছে? কিছুমান মানুহ আমি পোৱা নাই, ঘৰত নাই মানুহখিনি। টোটেল আমাৰ ইয়াত 43 জন মানুহৰ লিষ্ট আছে আমি পাইছোঁ, তাৰ ভিতৰত 21 আমি আনিছোঁ আৰু 2 এগৰাকী ফিজিকেলি মানে চেলেঞ্জড আছে, তেওঁলোকক চাই লওঁ আমি কেনেকৈ আমি সোধপোছ কৰিম তেওঁলোকৰ ঘৰত গৈ। আৰু ৱমেন আৰু 2-3জনী আছে, অ'ল্ড এজ কিছুমান মানুহ আছে, সকলোকে আমি ঘৰত গৈ সোধপোছ কেনেকৈ কৰিম আমাৰ যিটো আমাৰ লমতে আছে। বগৰীবাৰীৰ পৰা 5 জন, 11 জন আমি আনিছোঁ ভাৰাগুৰি আৰু গোঁসাইগাঁও, আৰু বাকীখিনি আমাৰ ইয়াৰ পৰা।